মই ভাবোঁ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'ত আমি ক্লাছ এইট মেথমেটিক্সৰ এক্সাৰচাইজ এইট পইণ্ট ওৱানৰ কুৱেশ্যন নাম্বাৰ থ্ৰী আৰু ফ'ৰ সমাধান কৰিবলৈ চেষ্টা কৰিম তোমালোকে বৰ্ডত দেখা পাইছে ক্লাছ এইট মেথ এক্সাৰচাইজ এইট ওৱান কুৱেশ্যন নাম্বাৰ থ্ৰী এণ্ড ফ'ৰ চলিউচনছ এই দুটা প্ৰশ্ন মষ্ট ইম্পৰ্টেণ্ট কেতিয়াবা কম্পিটিটিভ এক্সামতে আহি যায় তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চালে ভালদৰে বুজি পাবা ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা পৰৱৰ্তী ভিডিঅ'বিলাক ইজিলি পাবৰ কাৰণে আৰু শ্বেয়াৰ কৰাটো এইকাৰণেই প্ৰয়োজন যে তোমালোকৰ বন্ধু বান্ধৱীসকলেও যাতে ইয়াৰ সুবিধাটো ল'ব পাৰে মই প্ৰথমতে প্ৰশ্ন এটা লৈছোঁ তিনি নম্বৰটো আৰু পঢ়িছোঁ প্ৰথমতে চোৱা তোমালোকে প্ৰশ্নটো কিন্তু প্ৰথমতে বুজিব লাগিব তাৰপিছতে অংক কেনেকৈ কৰে তাৰ ধৰণটো তুমি মনে মনে ভাবিব লাগিব তো তিনি নম্বৰ প্ৰশ্নটো তোমালোকে চোৱা ৰমেনে মোবাইল এটা তেৰ হাজাৰ পাঁচশ টকাত বেচিলে তাৰ বেচোঁতে টুৱেণ্টি পাৰ্চেণ্ট লোকচান হ'ল মোবাইলটো কিমান দামত কিনিছিল এটা মোবাইল বেচিলে কিমান টকাত তেৰ হাজাৰ পাঁচশ টকাত বিছ পাৰ্চেণ্ট লছ হ'ল কিমান দাম দি পেলাই মোবাইলটো কিনিছিলে বা কিনাৰ দাম কিমান আমি সেইটো উলিয়াব লাগে তোমালোকে চোৱা কুৱেশ্যন নম্বৰ থ্ৰী ছলুশ্যন আমাৰ কি চেল প্ৰাইচ দিয়া আছে বিক্ৰীৰ দাম দিয়া আছে কিমান টকাত বেচিলে মোবাইলটো তেৰ হাজাৰ পাঁচশ টকাত ঠিক আছে আৰু কিমান টকাকে লছ কৰিলে লছ হ'ল টুৱেণ্টি পাৰ্চেণ্ট ঠিক আছে ত' তেৰ হাজাৰ পাঁচশ টকাত বিক্ৰী কৰোঁতে মোবাইলটো বিক্ৰী কৰোঁতে টুৱেণ্টি পাৰ্চেণ্ট লছ হ'ল কিমান দামত মোবাইলটো কিনিছিল তাকে আমি নিৰ্ণয় কৰিব লাগে আমি চি পি উলিয়াব লাগে অৰ্থাৎ কষ্ট প্ৰাইচ ত' লোকচানৰ ক্ষেত্ৰত কষ্ট প্ৰাইচ আৰু চেল প্ৰাইচ দুয়োটা উলিওৱাৰ দুটা বেলেগ বেলেগ ফৰ্মুলা আছে ফৰ্মুলা দুটা তোমালোকে নিশ্চয় মনত ৰাখিছা মই আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ আৰু যদি তোমালোকে মনত ৰখা নাই ভালদৰে চাই ল'বা আগৰ ভিডিঅ'ত লিংক মই ডেছক্ৰিপশ্যনত দি দিম সেইটোও চাবা চোৱা ত' কস্ট্রাইস ইকুয়াল টু কি লোকসানের ক্ষেত্রে ওপর থাকিবা তোমার হান্ড্রেড তলত থাকিব হান্ড্রেড মাইনাস এল মানে লস বা লোকসান ইনটু এস পি এই ফর্মুলাটোর আমি ইয়ার সিপি উলিয়াই দিম মানে মোবাইলটো মোবাইলটা তো ওপর হান্ড্রেড তলত হান্ড্রেড মাইনাস এল মানে কি এল মানে 20% অর্থাৎ লস হয়েছে এসপি মানে কিমান মান তেরো হাজার বিক্রি করেছিলেন এটা সলভ করে দিয়া উপর ওয়ান হান্ড্রেড আছে তলত হান্ড্রেড মাইনেস টুয়েন্টি মানে এইটটি হব ইন টু থার্টিন হান্ড্রেড থার্টিন থাউজেন্ড ফাইভ হান্ড্রেড জিরো জিরো কাটি দিয়া এটুক দুয়ে কাটিলে চারি বার যাব ইয়াক দুয়ে কাটিল পাঁচবার যাব চারি চারি রের হাজার পাঁচশো টাকা কাটিলে কি হয় জানা আমি মানে করে দেখাই দিছো তেরক চারি তেরত কেবার যাব তনিবার যাব তিন চারিগুণ বারো হব এক থাকলে পনেরো আকিবার যাব এবার কি থাকলে তিন থাকলে ত্ৰিছ হ'ল ত্ৰিছত চাৰি কেইবাৰ যাব সাত বাৰ যাব আঠাইছ হ'ব আকৌ দুই থাকিলে শূন্য আছে বিছ চাৰি পাঁচ গুণ কুৰি থ্ৰী থ্ৰী ছেভেন ফাইভ ঠিক আছে এতিয়া পূৰণ কৰি দিলে এই পাঁচৰ লগত তিনি হাজাৰ তিনিশ পঁচত্তৰ টকা পূৰণ কৰি দিলে কি হ'ব জানা পূৰণ কৰি মোক কৰি দেখুৱাইছোঁ ফাইভ ফাইভ জে টুৱেণ্টি ফাইভ টু থাকিলে ফাইভ থ্ৰী ছেভেন জেৰ থাৰ্টি ফাইভ আৰু টু থাৰ্টি চেভেন থ্ৰী থাকিলে ফাইভ থ্ৰী জাৰ ফিফটিন আৰু থ্ৰী এইটিন হ'ব ওৱান থাকিলে ফাইভ থ্ৰী হেজাৰ ফিফটিন আৰু ওৱান ছিক্সটিন তো ইমান টকাত মোবাইলটো কিনিছিলে মোবাইলটোৰ কিনা দাম কিমান আছিলে ষোল্ল হাজাৰ আঠশ পঁচাত্তৰ টকা যিটো তেৰ হাজাৰ পাঁচশ টকাত বেচাৰ ক্ষেত্ৰত আমাৰ টুৱেণ্টি পাৰ্চেণ্ট লছ হ'ল তোমাৰ মোৰ ছাত্ৰ ছাত্ৰীসকল তিনি নম্বৰ প্ৰশ্নটো নিশ্চয় তোমালোকে বুজি পাইছা এতিয়া চাৰি নম্বৰটো আলোচনা কৰিম তোমালোকে এইটো নোট ডাউন কৰি লোৱা আৰু ভিডিঅ'টো চাই থাকা এতিয়া কুৱেশ্যন নম্বৰ ফ'ৰ ফ'ৰত কি কৈছে চোৱা যদি দহটা কলমৰ বিক্ৰী দাম আঠটা কলমৰ কিনা দামৰ সমান হয় তেন্তে শতকৰা লাভ বা লোকচান নিৰ্ণয় কৰা দহটা কলমৰ বিক্ৰী দাম আঠটা কলমৰ কিনা দামৰ সমান তেতিয়াহ'লে শতকৰা লাভ হ'ব নে লোকচান হ'ব তাকে নিৰ্ণয় কৰিব গৈছে ভেৰি চিম্পুল অংক কুৱেশ্যন নম্বৰ ফ'ৰ চলিচন প্ৰথমতে আমি কি কৰিম ধৰা হ'ল এটা কলমৰ এটা কলমৰ কিনা দাম সমান সমান এক্স টকা ঠিক আছে এটা কলমৰ কিনা দাম এক টকা তেতিয়াহ'লে কেইটা কলমৰ কিনা দামৰ কথা কৈছে আঠটা কলমৰ কিনা দাম তো এটা কলমৰ দাম যদি এক আঠটাৰ দাম কি হ'ব তো দেৰ ফ'ৰ আঠটা কলমৰ কিনা দাম কিমান হ'ব এইট এক্স টকা হয়নে নাই এটা কলমৰ কিনাৰ দাম এক টকা হ'লে আঠটা কলমৰ কিনা দাম এইট এক্স টকা হ'ব এতিয়া কৈছে দহটা কলমৰ বিক্ৰী দাম আঠটা কলমৰ কিনা দামৰ সমান এই যে আঠটা কলম কিনা দামৰ আঠটা কলমৰ কিনা দাম এই টেক্স এই কিনা দামটো আকৌ দহটা কলমৰ বিক্ৰী দামৰ সমান ত' অতয় আমি কি লিখিব পাৰো দহটা কলমৰ বিক্ৰী দাম সমান সমান কিমান এই এইটেক্স টকাই হ'ব নহয় জানো একে যে এই টেক্স টকা দহটা কলমৰ বিক্ৰী দামৰ কিন্তু এই টেক্স টকাই হ'ব ইয়াতে কৈছে দহটা কলমৰ বিক্ৰী দাম আঠটা কলমৰ কিনা দামৰ সমান এতিয়া এটা কলমৰ বিক্ৰী দাম আমি উলিয়াই ল'ম এতিয়া এটা কলমৰ বিক্ৰী দাম কিমান হ'ব ওপৰত থাকিব এইট এক্স তলত থাকিব টেন ইমান টকা অ'কে এইবাৰ এটা কলমৰ কিনা দাম আমাৰ লগত আছে আৰু এটা কলমৰ বিক্ৰী দাম আমাৰ লগত আছে এতিয়া আমি কি হ'ল চোৱা কোনটো ডাঙৰ এক্স ডাঙৰ নে এইট এক্স বাই টেন ডাঙৰ এই দুটাৰ পৰা আমি তুলনা কৰিব লাগিব কোনটো ডাঙৰ যিটো ভগ্নাংশৰ শৰটো ডাঙৰ হৈ আছে এক্স বাদ এক্সটো ইয়াতো আছে গতিকে এইট বাই টেন অৰ্থাৎ এক্স ডাঙৰ আমাৰ এইট এক্স বাই টেনটো সৰু ত' ইয়াতে আমি লিখিম যে যিহেতু এইট এক্স বাই টেন ইজ লেছ দেন এক্স হয় নহয় অৰ্থাৎ এইটো কি এইটো হ'ল আমাৰ বেচা দাম আৰু এইটো হ'ল কিনা দাম তো যেতিয়া বেচা দাম বা বিক্ৰী দাম কিনা দামতকৈ কম হয় তেতিয়া কি হয় বেচা দাম কম কিনা দাম বেচে তেতিয়া কি হয় তেতিয়া কি হয় লোকচান হয় গতিকে আমি কি উলিয়াম লাভ ইয়াতে লোকচান উলিয়াব লাগিব তো দোন সমান সমান কি মুঠ লোকচান বাই কিনা দাম ইনটো হাণ্ড্ৰেড তোমালোকে চৰি লোকচান মানে কি আমাৰ ইয়াতে লোকচানৰ ক্ষেত্ৰত কি হ'ব আমাৰ কিনা দাম মাইনাছ বেচা দাম তো কিনা দাম কিমান লিখি লওঁ কিনা দাম মাইনাছ বেচা দাম বা বিক্ৰী দাম কিমান হ'ব কিনা দাম কিমান কিনা দাম হ'ল এক্স বেচা দাম কিমান এইট এক্স বাই টেন এইটো ছ'লভ কৰিলে কি হ'ব চোৱা ছ'লভ কৰিলে টেন হ'ব ইয়াতে ইয়াত টেন এক্স আহিব মাইনাছ এইট এক্স হ'ব ইকুৱেল টু টু এক্স বাই টেন এইটো হ'ল আমাৰ কি লোকচান মুঠ লোকচান এইটো আমি চল্ভ কৰিলে কি পাম এক্স বাই ফাইভ ইমান টকা আমাৰ লোকচান হ'ব ঠিক আছে এতিয়া লোকচান পাৰ্চেণ্টেজ উলিয়াব সৎ কৰা লোকচান কি হ'ব তুমি ইয়াতে লিখা সৎ কৰা লোকচান কি সৎ কৰা লোকচান সমান সমান লোকচান বাই চি পি মানে কিনা দাম ইন হাণ্ড্ৰেড পাৰ্চেণ্ট লিখি যাব পাঁচটো তলত আহিব কিন্তু হা ইয়াতে কি হ'ব আমাৰ হাণ্ড্ৰেড বাই ফাইভ ইজুৱেল টু টুৱেণ্টি পাৰ্চেণ্ট আমাৰ হ'ব লোকচান ঠিক আছে লোকচান কিমান হ'ব টুৱেণ্টি পাৰ্চেণ্ট তোমালোকে বুজি পাইছা লিখাটো লিখাটো অলপ সিজি মিজি হৈছে কিজানি